আগৰ বাইক মধ্যে কি কৰি আছোঁ চেষ্টা কৰি দিছোঁ বডিটো চাম নাই গাইছে বাট কেনেকুৱা চেঞ্জ কৰিছে গাইছে নাজানো কেনেকুৱা আহি আছে ৰুলটো কাৰণ যিহেতু সদায় কেতিয়াবা লগত ভিতৰত গাড়ীখন লৈ আহিছোঁ আমি ইমান দূৰ যাম ইমানটো মাইনাছ নাপাওঁ না যিহেতু অলপ মাইনাছ যিহেতু কৰিছোঁ কেনেকুৱা হৈছে বাট চাই লওঁ এই গাড়ী লৈ ভিডিঅ' কেমেৰা বনাইছিল আপুনি আয়ক থাকিব লাগিব কেতিয়াও থাকিব লাগিব বুক কৰিব লাগিব বোলে মানে কি দামী দামী গাড়ী কাম কৰিব মানে কি স্প্লেণ্ডাৰ আপুনি মানে গাড়ী এই ভিডিঅ'বিলাক বঢ়িয়া হাঁহিব বোলে এনেকুৱা কৰিছে আৰে ভাই তাৰ যি আছে লগত মই একেবাৰে মই জানো মই কত কিমান কষ্টকৈ কিনিছোঁ মই গগুৰ কামত থাকিলে যাৰ কম হৈছে মানে পৰিৱেশ কিনিছোঁ গগুৰ তাৰ কাৰণে হাঁহিব থাকিব লাগিব আৰে যাৰ যিটো কথা আছে চেণ্টাৰ লৈ পেলাই কোনোবা থাকিলেও গগুৰ ভিডিঅ' কৰিব লাগে কি ডাঙৰ কথা মই কৈছিলোঁ কি আৰে যাৰ যিটো ক্ষমতা আছে তাই এনেকুৱা কৰি মানে ফটোগ্ৰাফি কৰিব নহয় যাৰ যিটো হেৰি আছে মোৰ মই অলপ ৰাইড মাৰি মোৰ কেতিয়াই মাৰিছে মই হিচাপ কৰিলে কেতিয়াই মই মাৰিব পাৰোঁ মোৰ কি নাই কাৰণে মোক চাইকেল মই মাৰিম বা কি হ'ব লগা নাই নহয় হাতত তাৰ কৈছোঁ মই গোবৰৰ চুট লোৱা নহ'ল মানে কি গোবৰ ঘৰলৈ আহিছিলোঁ নকৰিলোঁ আৰু সেইটো আৰু লোকেলে মানুহ হয় ইয়াৰে তাতটো আৰু কি ক'ম মানে সেইটো মাইণ্ড থাকিব নালাগে মাইণ্ড চেট এটা কৰিব লাগে মানুহ চাপৰ্ট কৰা চাপৰ্ট কৰিলে চবে আগুৱাই যাব মানে কি ক্ষমতা হ'ব যদি এই সেনেকৈ কৈ দিয়ে তো মই কি ভাবিলোঁ যে মোৰতো ভাবিলোঁ মোৰ কেতিয়াবা চাগে মই একো নাই যাৰ নাই একো নাই এনেকুৱা সৰু বাইক স্প্লেণ্ডাৰ লৈ বা ড্ৰাইভাৰ লৈ চলাই কমপ্লিট কৰিছে তাহাঁতক কেনেকুৱা লাগে তাতে ভাবিব কি হৈ যাব যে নাই আৰু লৈ নকৰোঁ আৰু মানুহক এনেকুৱা তেনেকুৱা আহিব তো কেনেকুৱা লাগিব তো চবকে মই ৰিকুৱেষ্ট কৰি কৈছোঁ যে আজিৰ পৰা এনেকুৱা নহয় তাহাঁতক উৎসাহ দিব আগ্ৰহ দিব যে আজিলৈকে কৰিছোঁ আগ্ৰহ যাই থকা আজি আছোঁ তোমালোকৰ লগত এনেকুৱা কৰোঁ এইবোৰ কৈ কিনে আই উৎসাহ লাগিব চুমন থাকিব কেটিএম লাগিব এইবোৰ কৈ কিনে এনেও তাহাঁতক মানে কি আগুৱাই যোৱাৰ পৰা শিকাই মাতিব কাৰণ আগ্ৰহ এটা মানে কি সপোন থাকে যে আগুৱাই যায় আমি যদি ডাঙৰ ইউটিউবাৰ হওক বা কিবা এটা কেটাৰ হ'ব আৰু তো এনেকুৱা নকৰিব আপোনাৰ চাউল যাবলৈ দেৰি হৈ গ'ল এঘাৰটাই বাজে প্ৰায় লগত যাওঁ পাম আৰু মই বেছি নাই ঠিক আছে চাউল যায় সেইফালে তো পাঠশালা পালোঁ আৰু বিস্কুট এইখন স্কুটি মানে যেতিয়া মামাহঁতৰ সৰুতে আহিছিলোঁ বাছত পাঠশালা যোৱাৰ আগত যিখন সৰুতে ৰেল লাগিছে বেছিভাগ মই বহি গ'লে ট্ৰেইনেৰে যাওঁ বিস্কুট আনি কৰি চাওঁ মই এটা আল্টিমেট
itu rel line ইফালে গৈ যাই কিনে আমি বহি যাওঁ আৰু হৈ যায় ইমান ঠাণ্ডা দিছে কি কম গাইছ ইমান ঠাণ্ডা দিছে মানে বস্তু তাৰ ভিডিঅ' নাই ব্লগ লৈ অহা নাই মানে হাতখন চাপ আছে ডেষ্টিনেশ্যন আহি পালোৱে তো লগ পাইছোঁ কামটো কৰি কিনে মোৰ ডিউটি আছে ডিউটিটো কৰি কিনে লগ পাইছোঁ ডিউটি ডেষ্টিনেশ্যন আহি পালোঁ তো কামটো মানে মোৰ ডিউটিটো কৰি কিনে তো লগ পাইছোঁ যেনে তো জাষ্ট মই কামত আহি পালোঁ তো এইটোৱে হয় এইখনে গেট তো এনেকৈ পল পাঠশালা নালনা তো এইটো ওচৰতে হাৱে আছে সেইটো হাৱে তো এতিয়া ডিউটি টাইম ডিউটি কৰি আছোঁ তো 4টা 5